13 আগস্টৰ পৰা 15 আগস্টলৈ সমগ্ৰ দেশজুৰি ঘৰে ঘৰে তিৰংগ স্বাধীনতাৰ 75 সংখ্যক অমৃত মহোৎসৱত এবাৰ ঘৰে ঘৰে উৰিব ৰাষ্ট্ৰীয় পতাকা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ এই অভিযানৰ পিছত এতিয়া অসমতো ৰাষ্ট্ৰীয় পতাকা তৈয়াৰ কৰাৰ বাবে হাতে কামে লাগিছে বহু আত্মসহায়ক গোট জামুগুৰি হাতত পঞ্চায়ত গ্ৰামোন্নয়ন বিভাগৰ অধীনত অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ আত্মসহায়ক গোটৰ মহিলাসকলে এনেদৰে এতিয়া জাতীয় পতাকা প্ৰস্তুতৰ কামত ব্যস্ত হৈ পৰিছে প্ৰায় 12,000 পতাকা তৈয়াৰ কৰি বিক্ৰীৰ বাবে বিপণন কেন্দ্ৰ মুকলি কৰিছে মহিলাসকলে প্ৰত্যেকখন ঘৰতে আমি এবাৰ ৰাষ্ট্ৰীয় পতাকা উঠামেই জাতীয় পতাকা উঠামেই আৰু সেইটোৱে আমাৰ মূল লক্ষ্য চৰকাৰৰ দিশফালৰ পৰা যিটো লক্ষ্য আমাক বান্ধি দিছে সেইটোৱে আমাৰ প্ৰধান লক্ষ্য আমাৰ বৰ্তমান দুটা মণ্ডল আছে জোনবিৰি মণ্ডল আৰু শোণিতকোঁৱৰ মণ্ডল আমি প্ৰায় 12,000 পতাকা তৈয়াৰ কৰিছোঁ হয় নগাঁও জিলাৰ কলিয়াবৰ উন্নয়ন খণ্ড এলেকাৰ আত্মসহায়ক গোটৰ মণ্ডল পৰ্যায়তো মহিলাসকল এতিয়া দিনে নিশাই ব্যস্ত জাতীয় পতাকা প্ৰস্তুত কৰাত কলিয়াবৰ উন্নয়ন খণ্ড এলেকাৰ 18,000ৰো অধিক পৰিয়ালক একোখনকৈ যাতে জাতীয় পতাকা দিব পাৰে তাৰ লক্ষ্যৰে এনেদৰে ব্যস্ত হৈ পৰিছে মহিলাসকল প্ৰস্তুতি চলাইছে বিক্ৰী কেন্দ্ৰ খোলাৰো এইদৰে আমাৰ অবিৰাম গতিত যেতিয়ালৈকে আমাৰ সম্পূৰ্ণ পতাকা সম্পূৰ্ণ নহয় তেতিয়ালৈকে আমাৰ অবিৰাম গতিত এই কাম এনেধৰণে চলি থাকিব আৰু প্ৰতিগৰাকী সদস্যাই যাতে এই পতাকা উৰুৱাব পাৰে সেইটোৱে হৈছে আমাৰ প্ৰধান লক্ষ্য জালুকবাৰী সমষ্টিৰ লাচিতগড় গাঁও পঞ্চায়ত আৰু ৰুদ্ৰেশ্বৰ গাঁও পঞ্চায়তৰ আত্মসহায়ক গোটসমূহে প্ৰস্তুত কৰি উলিয়াব প্ৰায় 10,000 তিৰংগ উত্তৰ গুৱাহাটীৰ চন্দ্ৰগাঁৱৰ মহিলাসকলো এতিয়া ব্যস্ত হৈ পৰিছে জাতীয় পতাকা প্ৰস্তুত কৰিবলৈ পাই উৎফুল্লিত মহিলাসকল আত্মসহায়ক গোটৰ গোটেইবিলাকে লগ লাগি পেলাই আমি পালা পাতি আমি এইবিলাক জাতীয় পতাকা বনোৱা কামবিলাক কৰি আছোঁ সকলোৰে উৎসাহ হৈছে ভাল পাইছে সকলোৱে পতাকা 10,000 এতিয়ালৈকে 5,000 হ'ল আৰু 5,000 কালি পৰহিৰ ভিতৰত হৈ যাব লখিমপুৰ জিলাৰ অন্যান্য প্ৰান্তৰ দৰে বিহপুৰীয়াৰ গৃহিণী আত্মসহায়ক গোটৰ মহিলাসকলো এতিয়া একত্ৰিত হৈ পৰিছে জাতীয় পতাকা প্ৰস্তুতৰ বাবে ইতিমধ্যে এওঁলোকে শ শ জাতীয় পতাকা প্ৰস্তুত কৰি উলিয়াইছে আৰু পঞ্চায়ত এলেকাসমূহত এই জাতীয় পতাকা বিক্ৰীও হৈছে কাৰণ 13 আগষ্টৰ পৰা 15 আগষ্টলৈ সমগ্ৰ দেশৰ লগতে অসমতো হ'ব ঘৰ ঘৰ তিৰংগ অভিযান ব্যুৰো ৰিপৰ্ট নিউজ লাইভ